সমগ্ৰ নিৰ্বাচনৰ তথ্য পাতি পৰ্যালোচনা কৰাৰ পাছত আমি দেখিবলৈ পাইছোঁ যে এইবাৰ অসমত লোকসভাৰ নিৰ্বাচনত চাৰিৰ পৰা ছখন আসন বিৰোধীয়ে পাব এইটো একেবাৰে নিশ্চিত চাৰিখনৰ পৰা ছখন আসন আৰু এই আসনকেইখন হ'ল ডিব্ৰুগড় যোৰহাট নগাঁও গুৱাহাটী কৰিমগঞ্জ আৰু ধুবুৰী এই ছখন আসনত পূৰ্ণ সম্ভাৱনা আছে মই স্পষ্টকৈ ক'ব পাৰোঁ যে চাৰিখনতকৈ কম নহয় আৰু মেক্সিমাম ছখন আসন এবাৰ বিৰোধীয়ে পাব যোৰহাট আৰু ডিব্ৰুগড়ত এটা শক্তিশালী প্ৰতিদ্বন্দ্বিতা হৈছে এটা উচ্চ পৰ্যায়ৰ প্ৰতিযোগিতা হৈছে গতিকে ব্যৱধান বহুত বেছি নাথাকে মিনিমাম থাৰ্টি থাউজেনৰ পৰা ছেভেণ্টি থাউজেনৰ ভিতৰতে ব্যৱধান থাকিব বুলি মই ভাবোঁ আৰু এইটো আমি দেখিবলৈ পাইছোঁ আৰু চাৰি তাৰিখেও তেনেকুৱা ধৰণৰ ফলাফলে আহিব বুলি মই আশা পাতিম সমগ্ৰ নিৰ্বাচনৰ তথ্য পাতি পৰ্যালোচনা কৰাৰ পাছত আমি দেখিবলৈ পাইছোঁ যে এইবাৰ অসমত লোকসভা নিৰ্বাচনত চাৰিৰ পৰা ছখন আসন বিৰোধীয়ে পাব এইটো একেবাৰে নিশ্চিত চাৰিখনৰ পৰা ছখন আসন আৰু এই আসনকেইখন হ'ল ডিব্ৰুগড় যোৰহাট নগাঁও গুৱাহাটী কৰিমগঞ্জ আৰু ধুবুৰী এই ছখন আসনত পূৰ্ণ সম্ভাৱনা আছে মই স্পষ্টকৈ ক'ব পাৰোঁ যে চাৰিখনতকৈ কম নহয় আৰু মেক্সিমাম ছখন আসন এবাৰ বিৰোধীয়ে পাব যোৰহাট আৰু ডিব্ৰুগড়ত এটা শক্তিশালী প্ৰতিদ্বন্দ্বিতা হৈছে এটা উচ্চ পৰ্যায়ৰ প্ৰতিযোগিতা হৈছে গতিকে ব্যৱধান বহুত বেছি নাথাকে মিনিমাম থাৰ্টি থাউজেণ্ডৰ পৰা ছেভেণ্টি থাউজেণ্ডৰ ভিতৰতে ব্যৱধান থাকিব বুলি মই ভাবোঁ আৰু এইটো আমি দেখিবলৈ পাইছোঁ আৰু চাৰি তাৰিখেও তেনেকুৱা ধৰণৰ ফলাফলে আহিব বুলি মই আশাবাদী